অৱশেষত বন্ধ কৰা আদিবাসী মহিলা অনিমা প্ৰজাক পৈশাচিক নিৰ্যাতন কৰা অভিযুক্ত সদ্য নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ নাজিৰা আৰক্ষীৰ। যোৱাকালি অসম ৰাজ্যিক মহিলা আয়োগে মহিলা নিৰ্যাতনকাৰী নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে আজি শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰে শুভলক্ষ্মী দত্তই। প্ৰায় 3 ঘণ্টা ধৰি আন আন গোচৰ সন্দৰ্ভত সোধপোছ কৰাৰ পাছত নাজিৰা আদৰ্শ আৰক্ষী থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 1 ঘণ্টা সোধপোছৰ অন্তত শুভলক্ষ্মী দত্তক নাজিৰা থানাৰ পৰা লৈ যোৱা হৈছে চিকিৎসাৰ বাবে আৰু পাছত মুখত কাপোৰ বান্ধি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শুভলক্ষ্মীক লৈ যোৱা হয় ন্যায়িক আদালতলৈ। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ ৰিপৰ্ট, এনিটাইম 24। অৱশেষত বন্ধ কৰা আদিবাসী মহিলা অনিমা প্ৰজাক পৈশাচিক নিৰ্যাতন কৰা অভিযুক্ত সদ্য নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ নাজিৰা আৰক্ষীৰ। যোৱাকালি অসম ৰাজ্যিক মহিলা আয়োগে মহিলা নিৰ্যাতনকাৰী নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে আজি শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰে শুভলক্ষ্মী দত্তই। প্ৰায় 3 ঘণ্টা ধৰি আন আন গোচৰ সন্দৰ্ভত সোধপোছ কৰাৰ পাছত নাজিৰা আদৰ্শ আৰক্ষী থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 1 ঘণ্টা সোধপোছৰ অন্তত শুভলক্ষ্মী দত্তক নাজিৰা থানাৰ পৰা লৈ যোৱা হৈছে চিকিৎসাৰ বাবে আৰু পাছত মুখত কাপোৰ বান্ধি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শুভলক্ষ্মীক লৈ যোৱা হয় ন্যায়িক আদালতলৈ। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ ৰিপৰ্ট, এনিটাইম 24। অৱশেষত বন্ধ কৰা আদিবাসী মহিলা অনিমা প্ৰজাক পৈশাচিক নিৰ্যাতন কৰা অভিযুক্ত সদ্য নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ নাজিৰা আৰক্ষীৰ। যোৱাকালি অসম ৰাজ্যিক মহিলা আয়োগে মহিলা নিৰ্যাতনকাৰী নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে আজি শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰে শুভলক্ষ্মী দত্তই। প্ৰায় 3 ঘণ্টা ধৰি আন আন গোচৰ সন্দৰ্ভত সোধপোছ কৰাৰ পাছত নাজিৰা আদৰ্শ আৰক্ষী থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 1 ঘণ্টা সোধপোছৰ অন্তত শুভলক্ষ্মী দত্তক নাজিৰা থানাৰ পৰা লৈ যোৱা হৈছে চিকিৎসাৰ বাবে আৰু পাছত মুখত কাপোৰ বান্ধি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শুভলক্ষ্মীক লৈ যোৱা হয় ন্যায়িক আদালতলৈ। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ ৰিপৰ্ট, এনিটাইম 24। অৱশেষত বন্ধ কৰা আদিবাসী মহিলা অনিমা প্ৰজাক পৈশাচিক নিৰ্যাতন কৰা অভিযুক্ত সদ্য নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ নাজিৰা আৰক্ষীৰ। যোৱাকালি অসম ৰাজ্যিক মহিলা আয়োগে মহিলা নিৰ্যাতনকাৰী নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে আজি শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰে শুভলক্ষ্মী দত্তই। প্ৰায় 3 ঘণ্টা ধৰি আন আন গোচৰ সন্দৰ্ভত সোধপোছ কৰাৰ পাছত নাজিৰা আদৰ্শ আৰক্ষী থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 1 ঘণ্টা সোধপোছৰ অন্তত শুভলক্ষ্মী দত্তক নাজিৰা থানাৰ পৰা লৈ যোৱা হৈছে চিকিৎসাৰ বাবে আৰু পাছত মুখত কাপোৰ বান্ধি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শুভলক্ষ্মীক লৈ যোৱা হয় ন্যায়িক আদালতলৈ। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ ৰিপৰ্ট, এনিটাইম 24। অৱশেষত বন্ধ কৰা আদিবাসী মহিলা অনিমা প্ৰজাক পৈশাচিক নিৰ্যাতন কৰা অভিযুক্ত সদ্য নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ নাজিৰা আৰক্ষীৰ। যোৱাকালি অসম ৰাজ্যিক মহিলা আয়োগে মহিলা নিৰ্যাতনকাৰী নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে আজি শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰে শুভলক্ষ্মী দত্তই। প্ৰায় 3 ঘণ্টা ধৰি আন আন গোচৰ সন্দৰ্ভত সোধপোছ কৰাৰ পাছত নাজিৰা আদৰ্শ আৰক্ষী থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 1 ঘণ্টা সোধপোছৰ অন্তত শুভলক্ষ্মী দত্তক নাজিৰা থানাৰ পৰা লৈ যোৱা হৈছে চিকিৎসাৰ বাবে আৰু পাছত মুখত কাপোৰ বান্ধি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শুভলক্ষ্মীক লৈ যোৱা হয় ন্যায়িক আদালতলৈ। আনামিকা
অনামিকা নাজিৰাৰ পৰা জাকিৰ আক্তাৰ হুছেইনৰ ৰিপৰ্ট এনিটাইম 24। অৱশেষত বন্ধ কৰা আদিবাসী মহিলা অনিমা প্ৰজাক পৈশাচিক নিৰ্যাতন কৰা অভিযুক্ত সদ্য নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ নাজিৰা আৰক্ষীৰ। যোৱাকালি অসম ৰাজ্যিক মহিলা আয়োগে মহিলা নিৰ্যাতনকাৰী নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে আজি শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰে শুভলক্ষ্মী দত্তই। প্ৰায় 3 ঘণ্টা ধৰি আন আন গোচৰ সন্দৰ্ভত সোধপোছ কৰাৰ পাছত নাজিৰা আদৰ্শ আৰক্ষী থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 1 ঘণ্টা সোধপোছৰ অন্তত শুভলক্ষ্মী দত্তক নাজিৰা থানাৰ পৰা লৈ যোৱা হৈছে চিকিৎসাৰ বাবে আৰু পাছত মুখত কাপোৰ বান্ধি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শুভলক্ষ্মীক লৈ যোৱা হয় ন্যায়িক আদালতলৈ। নাজিৰাৰ পৰা জাকিৰ আক্তাৰ হুছেইনৰ ৰিপৰ্ট এনিটাইম 24। অৱশেষত বন্ধ কৰা আদিবাসী মহিলা অনিমা প্ৰজাক পৈশাচিক নিৰ্যাতন কৰা অভিযুক্ত সদ্য নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ নাজিৰা আৰক্ষীৰ। যোৱাকালি অসম ৰাজ্যিক মহিলা আয়োগে মহিলা নিৰ্যাতনকাৰী নিলম্বিত অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতে আজি শিৱসাগৰ জিলা আৰক্ষী অধীক্ষকৰ ওচৰত আত্মসমৰ্পণ কৰে শুভলক্ষ্মী দত্তই। প্ৰায় 3 ঘণ্টা ধৰি আন আন গোচৰ সন্দৰ্ভত সোধপোছ কৰাৰ পাছত নাজিৰা আদৰ্শ আৰক্ষী থানাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে। প্ৰায় 1 ঘণ্টা সোধপোছৰ অন্তত শুভলক্ষ্মী দত্তক নাজিৰা থানাৰ পৰা লৈ যোৱা হৈছে চিকিৎসাৰ বাবে আৰু পাছত মুখত কাপোৰ বান্ধি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শুভলক্ষ্মীক লৈ যোৱা হয় ন্যায়িক আদালতলৈ। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিনখনেই নহয়, স্কিনের চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিওর, ম্যানিকিওর, ফেসিয়াল ট্রিটমেন্টস, ব্রাইডাল মেকআপ, ফিস প্যাডিকিওর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিংর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাঙ্ক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03-61-31-96056 অথবা 70-99-062-560 নম্বরত।